নমস্কাৰ, আজি এয়া আকৌ নতুন এটা ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি এয়া চিকেন, দেওবাৰ, গতিকে আজি ভাবিছোঁ এয়া চিকেন বনাওঁ, তাকে ভিডিঅ'টো বনাওঁ বুলি ভাবিলোঁ, আপোনালোকলৈ দি পঠাওঁ কেনেকৈনো বনাওঁ তাকে চাওক। সম্পূৰ্ণ ঘৰুৱা হিচাপত বনাম এইখিনি মাংস। মাংস পিচবোৰ খুব ডাঙৰ ডাঙৰকৈ অলপ কাটি লোৱা হৈছে, এনেকৈ ধৰক নৰ্মেল পিচত পিচ ধৰক এইটোৰ পৰা 3 পিচ 4 পিচ হৈ যাব, অলপ ডাঙৰকৈ কৰা হৈছে এনেকৈ। এয়া এইখিনি মাংস, ইয়াতে মই অকণমান নেমু চেপি থৈ দিছোঁ মাংসখিনিত, আৰু এইফালে এয়া পিঁয়াজ, আদা নহৰু, অকণমান ৰঙালাও, এইটো ৰঙালাও অকণমান, আৰু এয়া বিলাহী, আৰু এইফালে লাগিব নিমখ, জিৰা, ধনিয়া, হালধি, আৰু এয়া মিট মচলাৰ পেকেট, এয়া আৰু এয়া মিঠাতেল। এইখিনি মই এতিয়া কাটি লওঁ। এতিয়া এয়া পিঁয়াজখিনি কাটি লৈছোঁ। বাপৰে বাপ, পিঁয়াজৰ বাকলি গুচাওঁতে এনেকৈ চকুত ধৰিছে, খুব মিহিকৈ এয়া কাটি লৈছোঁ। মোৰ চব্জি কাটি খুব ভাল পাওঁ, আৰু কিন্তু পিঁয়াজ কাটি বেয়া পাওঁ, খুব জ্বলে চকুত, তাতে বাপ অৱস্থা বেয়া হৈ যায়। পিঁয়াজখিনি খুব মিহিকে এয়া কাটি লোৱা হৈছে। ইয়াতে 3টা পিঁয়াজ দিম, আমাৰ এইখিনি মাংস 3-4 জনৰ কাৰণে বনোৱা হ'ব। বাপ কন্দাই পেলাইছে, লাল লাল টমেটো। এতিয়া পিঁয়াজ বিলাহী কাটা হৈ গ'ল মোৰ এইখিনি। এতিয়া মই আদা নহৰু এয়া খুন্দা আছে, এইখিনি খুন্দা আছে, এতিয়া বলক এইখিনি বনাওঁ, আপোনালোকে চাই থাকক, মই বনাই থাকোঁ কান্দি কান্দি। এতিয়া এয়া মোৰ একদম ধুনীয়া ক'লা কেৰাহীটো পাতি ললোঁ, গেছটো জ্বলাই থোৱা আছিল আগত, কেৰাহী গৰম হৈ গ'ল, মই তেলখিনি এৰি দিছোঁ। খুব তেল লাগিব ইয়াত এনেকৈ বনালে, তেলখিনি এতিয়া মই গৰম হ'ব দিওঁ, আৰু মাংসখিনি মই ধুই লৈ আহোঁ। ইয়াত এতিয়া ইয়াত কেৰাহীত তেল গৰমে হৈ গৈছে, আপোনালোকে চাগে ভাবে ইহঁতৰ কেৰাহীকেইটা ইমান ধুনীয়া ধুনীয়া, আচলতে দিনে ৰাতিয়ে কেৰাহীকেইটা বনাওঁতে বনাওঁতে এইকেইটা ক'লা হৈ গ'ল, এইকেইটা আৰু চাফা নহয়, চাফা হ'লেই পুৰিব লাগিব, পুৰিলে আগৰ নিচিনা মোৰ কেৰাহীটো লাডু হৈ যাব, গতিকে নুপুৰাই ভাল, খোলাই থাকক, কামটো ভাল হ'লেই হ'ল। এতিয়া মই ইয়াতে গোটা শুকান জলকীয়া এয়া দি দিছোঁ, তাৰপিছত এয়া আদা নহৰু দি দিছোঁ, দুটামান জলকীয়া, আজি অকণমান জলকীয়া খাম, জলকীয়া দিছোঁ। এইখিনি এতিয়া অকণমান ফ্ৰাই কৰি ইয়াতে এয়া যিখিনি মাংস এয়া লৈছিলোঁ, সেইখিনি নেমু মাৰি থোৱাৰ কাৰণে মাংসখিনি পূৰা চাফা হৈ গ'ল, আৰু যি তেলেতীয়া কিছুমান ব্ৰইলাৰত সদায় লেতেৰা টাইপৰ কিছুমান তেল থাকে, এই তেলখিনি ওলাই যোৱাৰ পিছত মাংসটো পূৰা চুলে একদম চাফা, তেলেতীয়া ভাতটো নাইকিয়া হৈ গ'ল। এতিয়া মই ইয়াতে এইখিনি দিয়ে অকণমান সানি লওঁ, এইখিনি মচলাখিনি, জিৰা, ধনিয়া, হালধি, নিমখ, এইখিনি এনেকৈ দি অকণমান মিঠাতেল অকণমান দি দিওঁ ইয়াতে, অকণমান ধুনীয়াকৈ এনেকৈ সানি লওঁ। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই
মোৰ চেনেলটো সাবস্ক্রাইব কৰিব পাৰিলে লাইক এটাও কৰিব সদায় তেনেকৈ নতুন ভিডিঅ'বোৰ পাই থাকিব আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা হৈছে কমেণ্ট এটা কৰিব কমেণ্ট এটা কৰাৰ লগে লগে বহুতখিনি উৎসাহ পাওঁ নতুন নতুন ভিডিঅ' বনাই যাবলৈ এতিয়া মই এইখিনি অকণমান থৈ দিছোঁ খালি অকণমান সময় আৰু এতিয়া এইখিনি ৰঙালাও এইখিনি মই ইয়াতে দি দিম ৰঙালাও বেছি নহয় 7-10 পিচমান ৰঙালাও এনেকৈ দি দিম এইখিনি মই ধুনীয়াকৈ ভাজি লওঁ খুব ধুনীয়া ঘৰুৱা এনেকৈ বনাই খাবলৈ খুব ভাল লাগে অলপ সময় মই খাব লাগে এয়া গোটা নহৰু কেইটামান মই মাংস তেনেকৈ গোটা নহৰু সেয়া আপোনালোকে গোটাই গোটাইও দিব পাৰে কিন্তু মই খুটকেইটা উলিয়াই লৈছোঁ এইখিনি ইয়াত দি দিম আপোনালোকে খালে গোটা গোটাকৈ দিব পাৰে বা এনেকৈও দিব পাৰে মাংস তেনেকৈ নহৰুটো দি দিলে ভাল লাগে খাই এইখিনি অলপ ভজা হৈছে আৰু অকণমান সময় লাগিব অকণমান পিঁয়াজখিনি বাদামীয়া কালাৰ হোৱালৈকে ভাজি দি দিম পাতলাখন এতিয়া গেছটো অকণ দূৰ হৈ গ'ল এইটো গেছ লকডাউন হোৱাৰ পৰা তেনেকৈ ব্যৱহাৰ কৰাই নহয় কেতিয়াবা কেতিয়াবাহে কৰা হয় আজি ভাবিলোঁ ভিডিঅ'টো ইয়াতে বনাই পেলাই আপোনালোকক মোৰ সেইটো পাকঘৰত খালি ডাঙৰ ডাঙৰ খানা হ'লেও ইয়াত বনোৱা যায় সৰু সুৰাখি তাতে বনোৱা হয় বাপে পূৰা লাগি আছে এতিয়া এয়া মাংসখিনি মই এয়া ইয়াতে দি দিওঁ ধুনীয়াকৈ এতিয়া মই অকণমান ঢাকি থৈ দিওঁ তেলপাখন গুচাই লৰাই দিওঁ ধুনীয়াকৈ সিজিবলৈ লৈছে জলকীয়া নিদিয়াকৈ কি ধুনীয়া কালাৰ হৈছে মাংসত ধুনীয়া এটা কালাৰ হৈছে আৰু খুব চেণ্ট ধুনীয়া ওলাইছে অলপ সময় এতিয়া এইখিনি ভাজিব লাগিব অকণমান ভজা হৈ গৈছে প্ৰায়ে এতিয়া মই অলপ পানী আনি মাংসখিনি দি দিওঁ কাৰণ অকণমান গ্ৰেভি কৰিম বুলি ভাবিছোঁ অকণ পানী দিব লাগিব সেয়া এতিয়া মই পানীখিনি লৈ আহিছোঁ এইখিনি এতিয়া মই এটা অকণমান কাম গ্ৰেভি বনাওঁ তাৰ ৰুটিৰ লগত খাওঁ আমি আপোনালোকে যদি ভাবে এনেকৈ খাব এনেকৈ খাব পাৰিব আৰু ভাল লাগে খাওঁ অকণমান শুকান শুকান টাইপটো গ্ৰেভি হৈয়ে আছে মই অকণমান পানী দিম একদম সিজিবও লাগিব আৰু অলপ আপোনালোকে যদি এনেকৈ খাব বিচাৰে জুইটো কমাই ঢাকি ঢাকি তেনেকৈ খাব লাগিব এতিয়া মাংসৰ পৰা পুৰা তেল এনেকৈ ওলাই আহিছে তেলটো পানীখিনি দিব পাৰিব এতিয়া মই অকণমান এয়া পানী অকণমান দি দিছোঁ এইখিনি অলপ উতলিব দিম ঢাকনাখন এয়া খুলি দিছোঁ ধৰিবলৈ কাপোৰ এখনো নাই ইয়াত এতিয়া এইখিনি হৈছেগৈ আৰু অকণমান সময় লাগিব লাহে লাহে আপোনালোকে
ৰঙালাও দিয়াৰ কাৰণে অকণমান মান ধনিয়া বেছিকৈ দিলে ভাল লাগে। এয়া দিলোঁ মই এতিয়া ৰঙালাও চিকেন ৰেডি। ৰঙালাওৰ সৈতে মুৰ্গী মাংস ব্ৰইলাৰ টেষ্টি টেষ্টি। আজি মাইনাৰ মই লেগ পিচটো টেষ্ট কৰি খাওঁ। আজি লেগ পিচটো মই খাম। এয়া ধুনীয়াকৈ হৈ গ'ল মাংসখিনি, এইটো খুব ধুনীয়াকৈ অকণ খাই চাওঁ কেনেকুৱা লাগিছে। বনাই বনাই খাবলৈ মন গৈছে, খুব ধুনীয়া লাগিছে। আৰু ৰঙালাওৰ পৰা এটা মিঠাছ আহিছে আৰু মাংসটোৰ টেষ্টটো ইমান ধুনীয়া লাগিছে সম্পূৰ্ণ ঘৰুৱা হিচাপত। আৰু ব্ৰইলাৰ চিকেন ধুনীয়াকৈ সিজিছে, গ্ৰেভিটো কালাৰ চালাৰ ইমান ধুনীয়া হৈছে। আপোনালোকে এনেকৈ খাব, মোৰ ভিডিঅ'টো চাই লাইক কমেণ্ট এটা কৰিব। আজিলৈ ভিডিঅ'টো ইয়াতে এৰিলোঁ, আকৌ নতুন ভিডিঅ' লৈ মই আহি আছোঁ, আপোনালোকে মোৰ ভিডিঅ'বোৰ চাব। ধন্যবাদ।